So hello everyone, welcome to the Knowledge Hub. আজি পুনৰ আপোনালোকৰ কাৰণে এটি ইম্পৰ্টেণ্ট জব আপডেট লৈ আহিছোঁ আৰু এই আপডেটটোৰ কাৰণে বহুতো ষ্টুডেণ্টে বহুত সময় ধৰি পেলাই ৱেইট কৰি আছিল। চ' ফাইনেলি আপোনালোকৰ ৱেইট ফিনিছ হ'ল আৰু আপডেটটো আহি গ'ল। চ' আপডেটটো আহিছে SSC ফালৰ পৰা কনষ্টেবল ৰিক্ৰুটমেণ্টৰ কাৰণে। চ' ইয়াত কিমানকেইটা পষ্ট থাকিব, কোনে কোনে এপ্লাই কৰিব সেই সকলোখিনি আমি সবিশেষ এই ভিডিঅ'টো ডিছকাছ কৰিম। চ' যদি মোৰ ভিডিঅ'টো ভাল পায় আমাৰ চেনেলটো লাইক শ্বেয়াৰ ছাবস্ক্ৰাইব যাব আৰু লগতে মোৰ হোৱাটছআপ চেনেল আপোনালোকে ফ'ল' কৰি ৰাখিব। মই তাতো এনেকুৱা ধৰণৰ আপডেটখিনি আগতীয়াকৈ দি থাকোঁ। চ' আহক দেৰি নকৰি আজি আমি আমাৰ ভিডিঅ'টো আৰম্ভ কৰোঁ। চ' মই অলৰেডি কৈছোঁ যে আপডেটটো আহিছে SSC কনষ্টেবলৰ ফালৰ পৰা, য'ত আপোনালোকৰ থাকিব অলমষ্ট 25,487টা পোষ্ট কনষ্টেবল GD। গতিকে ইয়াৰ এপ্লাই প্ৰচেছটো আৰু ক'ত কিমানকৈ ভেকেঞ্চি দি আছে, আছামৰ কাৰণে কিমান পষ্ট আছে, সকলোখিনি মই ডিছকাছ কৰিম। চ' আৰম্ভ কৰোঁ। চ' অৰ্গেনাইজেশ্যন নেমটো এবাৰ চাই লওঁ। SSC টোটেল পোষ্ট দিয়া আছে 25,487টা। জব টাইপটো আপোনাৰ চেণ্ট্ৰেল গভৰ্ণমেণ্ট জব হ'ব। লগতে এপ্লাই মোড অনলাইন অফলাইনৰ কোনো সুবিধা নাইকিয়া। তাৰ লগতে মই আপোনাক কৈছোঁ নিউ অফ দ্য পোষ্ট দিয়া আছে কনষ্টেবল জেনেৰেলিটিৰ কাৰণে, য'ত থাকিব আপোনালোকৰ 25,487টা পোষ্ট। তাৰ ভিতৰতে আপোনালোকৰ মেলৰ কাৰণে দিয়া থাকিব 23,467টা পোষ্ট আৰু ফিমেলৰ কাৰণে দিয়া হৈ আছে আপোনালোকৰ 2,020টা পোষ্ট। আৰু নেম অফ দ্য এক্সামটো আমি এবাৰ চাই লওঁ। কনষ্টেবল ইন চেণ্ট্ৰেল আৰ্ম পুলিচ ফ'ৰ্চ, য'ত আৰু SSF ৰাইফেলমেন ইন আছাম ৰাইফেল এক্সামিনেশ্যন 2026। অৰ্গেনাইজেশ্যন ৱাইজ আমি ভেকেঞ্চিকেইটা ব্ৰেকআপ কৰিব চাই লওঁ যে BSF মানে বৰ্ডাৰ ছিকিউৰিটি ফ'ৰ্চত থাকিব আপোনালোকৰ 616টা, চেণ্ট্ৰেল ইণ্ডাষ্ট্ৰিয়েল ছিকিউৰিটি ফ'ৰ্চত 14,595টা, চেণ্ট্ৰেল ৰিজাৰ্ভ পুলিচ ফ'ৰ্চত আপোনালোকৰ 5,490 আৰু সশস্ত্ৰ সীমা বলত থাকিব আপোনালোকৰ 1,764 আৰু ITBP মানে ইণ্ডো টিবেটান বৰ্ডাৰ পুলিচত থাকিব আপোনালোকৰ 1,293টা আৰু আছাম ৰাইফলত আপোনাৰ থাকিব 1,706টা আৰু SSF মানে আপোনালোকৰ ছেক্ৰেটেৰিয়েট ছিকিউৰিটি ফ'ৰ্চ, য'ত থাকিব আপোনালোকৰ 23টা আৰু পে স্কেলটো আপোনালোকৰ লেভেল 3 লেভেলৰ হ'ব, য'ত আপোনাৰ 21,700 লৈ পেলাই 69,100 থাকিব ফৰ অল দ্য পোষ্ট, গোটেইকেইটা পোষ্টৰ কাৰণে। চ' ইয়াৰ ভিতৰতে আপোনালোকৰ চেলেৰিটো এক্সপেক্ট কৰিব পাৰে। এলিজিবিলিটি ক্ৰাইটেৰিয়া অফ SSC কনষ্টেবল GD ৰিক্ৰুটমেণ্ট 2023 কাৰণে আপোনালোকৰ ইণ্ডিয়ান চিটিজেন হ'ব লাগিব। তাৰপিছত যোনটো ষ্টেটৰ পৰা আপোনালোকে এপ্লাই কৰিব তাৰ আপোনালোকৰ ডমিচিয়েল বা PRC আপোনালোকৰ থাকিব লাগিব সেই ষ্টেটটো। এজ লিমিটৰ বিষয়ে আমি কথা পাতোঁ, গম পাম যে ইয়াৰ আপোনালোকৰ ন্যূনতম বয়স 18 পৰা 23 বছৰলৈকে আপোনালোকে এপ্লাই কৰিব পাৰিব 1 জানুৱাৰী 2026লৈকে। তাৰ ভিতৰত যদি আপোনালোকে 2/1/2003 পৰা আপোনালোকৰ 1/1/2018 থাকে, তেতিয়াহ'লে আপোনালোকে ইয়াত এপ্লাই কৰিব নোৱাৰিব। চ' এজ ইলেকশ্যনত কি দিয়া আছে আমি এবাৰ চাই লওঁ। কাৰণ STSC ক্ষেত্ৰত আপোনালোকক দিয়া হৈছে 5 বছৰ, OBC কাৰণে 3 বছৰ আৰু এক্স ছাৰ্ভিচমেনসকলৰ কাৰণে 3 বছৰ দিয়া হৈ আছে। এডুকেশ্যন কোৱালিফিকেশ্যনৰ কথা পাতোঁ। ইয়াৰ কাৰণে আপোনালোকৰ চিম্পল মেট্ৰিকুলেশ্যন পাছ কৰিলে হ'ল, মানে 10 পাছ কৰিলে হ'ল যিকোনো ইউনিভাৰ্চিটি বা বৰ্ডৰ ফালৰ পৰা এজ অন 1/1/2026 মানে 1 জানুৱাৰী 2026 ভিতৰত হ'ব লাগিব। তাৰ লগত যদি আমি এপ্লিকেশ্যন ফিজৰ কথা পাতোঁ, আমি গম পাম যে এপ্লিকেশ্যন ফিজটো URৰ কাৰণে 100 rupees, OBC কাৰণে 100 আৰু চেণ্ট্ৰেল গভৰ্ণমেণ্টৰ যিকোনো এক্সামৰ কাৰণে মেক্সিমাম এক্সামতে আপোনালোকৰ ফিজটো 100 হয় আৰু ওমেনৰ কাৰণে কোনো ধৰণৰ ফিজ ইয়াত নাইকিয়া। তাৰ উপৰি STSC বা এক্স ছাৰ্ভিচমেনৰ কাৰণে কোনো ধৰণৰ ফিজ ইয়াত ৰখা হোৱা নাই। মোড অফ পে'মেণ্টৰ বিষয়ে কথা পাতোঁ। আপোনালোকে যিকোনো নেট বেংকিং ডেবিট কাৰ্ডৰ জৰিয়তে আপোনালোকে বা SBI চালানৰ জৰিয়তে আপোনালোকে ইয়াৰ পে'মেণ্টটো কৰি ল'ব পাৰিব। আৰু চিলেকশ্যন প্ৰচেছ অফ SSC কনষ্টেবল GD কাৰণে কি আছে চাই লওক। কিছুমান ষ্টেজ আছে, সেইখিনি আপোনালোকে পাছ কৰিব লাগিব। চ' প্ৰথম আছে আপোনালোকৰ CBE মানে কম্পিউটাৰ বেছ এক্সামিনেশ্যন, দেন আপোনাৰ ফিজিকেল কেপাচিটি টেষ্ট PET, দেন আপোনাৰ PST মানে ফিজিকেল ষ্টেণ্ডাৰ্ড টেষ্ট হ'ব, দেন আপোনালোকৰ মেডিকেল এক্সামিনেশ্যন হ'ব, দেন আপোনালোকৰ ডকুমেণ্ট ভেৰিফিকেশ্যন মানে গোটেইকেইটা পাছ কৰা হৈছে। গোটেইকেইটা পাছ কৰিলে আপোনালোকৰ ডকুমেণ্ট ভেৰিফিকেশ্যন হ'ব, দেন আপোনালোকৰ চিলেকশ্যনটো আপোনালোকৰ হ'ব। চ' হাউ টু এপ্লাই SSC কনষ্টেবল ৰিক্ৰুটমেণ্টৰ কাৰণে আপোনালোকৰ অফিচিয়েল ৱেবছাইটৰ থ্ৰুদিহে আপোনালোকে ইয়াত এপ্লাই কৰিব। বেলেগ যিকোনো মাধ্যমত যে এপ্লাই কৰে আপোনালোকৰ নহ'ব। চ' এড্ৰেছটো আছে https.ssc.nic.in। ইয়াত গৈ পেলাই আপোনালোকে ইজিলি নিজৰ ফৰ্মটো ছাবমিট কৰি পেলাই কৰিব পাৰিব। চ' ইম্পৰ্টেণ্ট ডেটছখিনি এবাৰ চাই লওঁ। ষ্টাৰ্টিং ডেট অলৰেডি হৈ গৈছে 1/12 মানে আপোনালোকৰ 1 ডিচেম্বৰৰ পৰা আৰম্ভ হৈছে আৰু লাষ্ট ডেট দিয়া হৈছে আপোনালোকে 31 ডিচেম্বৰ 2025লৈকে দিয়া হৈছে। তাৰপৰা শিডিউল অফ কম্পিউটাৰ বেছ এক্সামিনেশ্যন মানে ফেব্ৰুৱাৰীৰ পৰা এপ্ৰিলৰ ভিতৰত হ'ব আনুমানিক টেণ্টেটিভ দিয়া আছে। এতিয়া কৈতো এইখিনি আছিল লাষ্ট ভিডিঅ'টোৰ বিষয়ে। যদি আপোনালোকে কিবা অসুবিধা পায় আমাক কমেণ্ট যোগে জনাব, আমি তাৰ কাৰণে আপোনালোকক ইমিডিয়েট এজ চুন এজ পচিবল হেল্প কৰিব চেষ্টা কৰিম। আৰু তাৰ লগতে মই ইয়াৰ অফিচিয়েল আপোনাৰ PDF-টো আপোনালোকৰ এপ্লাই অনলাইন ফৰ্মখন বা আপোনালোকৰ অফিচিয়েল ৱেবছাইটটো গোটেইখিনি মই মোৰ ডেছক্ৰিপশ্যন বক্সত দি দিম, তাতো আপোনালোকে গৈ পেলাই এবাৰ চেক আউট কৰি ল'ব, আপোনালোকৰ সুবিধা হ'ব। আৰু যদি কিবা অসুবিধা পায় মোক জনাব, এজ চুন এজ পচিবল কমেণ্ট কৰি জনাই দিব। আৰু লগতে মোৰ হোৱাটছআপ চেনেলটো আপোনালোকক ফ'ল' কৰি ল'ব, তাতো মই এনেকুৱা ধৰণৰ যিকোনো আপডেট দি থাকোঁ। চ' যদি আপোনালোকে খোজে মই ইয়াৰ এটা ডিটেইল ফুল আপোনালোকৰ ভিডিঅ' আকৌ এটা বনাব লাগে, আপোনালোকক কমেণ্টত জনাই দিব। মই ইয়াৰ SSC এপ্লাইটো কেনেকৈ কৰে সকলোখিনি ষ্টেপ বাই ষ্টেপ আপোনালোকক ফ'ল' কৰি দেখাই দিম। যদি কোনোবা জানিব খোজে মোক কমেণ্টৰ জৰিয়তে মোক জনাই দিলে হ'ল।